সকলোকে এটা নতুন ভিডিওলৈ স্বাগতম জনাইছো। আপোনালোকে জানেনে অসমৰ প্ৰথম গৰাকী আইএছ অফিচাৰ কোন আছিলে? তো আজি মই আপোনালোকৰ আগতে অসমৰ প্ৰথম গৰাকী আইএছ অফিচাৰৰ ওপৰত ক'বলৈ গৈ আছো। আৰু যদি আপোনালোকে মোৰ চেনেলটো নতুনকৈ আহিছে ছাবস্ক্রাইব কৰি থৈ দিলে ভাল হয়। মই এনেকৈ অসমৰ আৰু অসমৰ আননন ফেক্টছবিলাকৰ ওপৰত ভিডিঅ'জ ৰেগুলাৰলি ক্ৰিয়েট কৰি থাকোঁ। তো উইদাউট এনি ফাৰ্ডাৰ ডিলে লেটছ বিগিন দিছ ভিডিঅ'। জামচংগা নংপাইয়ে অসমৰ প্ৰথমগৰাকী আইএছ অফিচাৰ আছিলে। তেওঁ অসম মেঘালয় কেডাৰৰ প্ৰশাসনিক সেৱা বিষয়া আছিল। 1958 চনত কেন্দ্ৰীয় লোকসেৱা আয়োগে অনুষ্ঠিত কৰা চিভিল ছাৰ্ভিচ পৰীক্ষাত তেওঁ উত্তীৰ্ণ হৈ অসমৰ প্ৰথমগৰাকী আই এছ হিচাপে নিযুক্তি দিয়া হৈছিলে। জামচংগা নংপাইৰ জন্ম 1926 চনৰ 2 জুনত বৰ্তমানৰ নৰ্থ কাছাৰ হিলছৰ থুৰুক নামৰ এখন সৰু গাঁও হৈছিলে। তেওঁৰ পৰিয়ালৰ 7জন ভাতৃ আৰু 2গৰাকী ভগ্নী জ্যেষ্ঠ আছিল। তেওঁৰ জন্মৰ 2 বছৰ পাছতে তেওঁৰ পৰিয়াল নৰ্থ কাছাৰ হিলছৰ মুৱালদাম নামৰ এখন সৰু গাঁৱলৈ স্থানান্তৰিত হৈছিল আৰু তাতে তেওঁ শৈশৱৰ কালবোৰ অতিবাহিত কৰিছিল। সেই সময়ত মুৱালদামত কোনো বিদ্যালয় নাছিল, সেইবাবে তেওঁৰ দেউতাকে তেওঁক হাফলঙলৈ লৈ আনিছিলে আৰু হাফলঙৰ ৱেলচ এল পি স্কুলত নামভৰ্তি কৰিছিল। স্কুলৰ কালৰ পৰাই কিন্তু তেওঁ এজন বহুতে উজ্জ্বল আৰু বহুতে পৰিশ্ৰমী শিক্ষাৰ্থী আছিল। 1942 চনত ক্লাছ 6 উত্তীৰ্ণ হোৱাৰ পিছত তেওঁক শ্বিলঙলৈ প্ৰেৰণ কৰা হৈছিলে, কিয়নো সেই সময়ত হাফলঙত ক্লাছ 6তকৈ ওপৰত উচ্চ শিক্ষা দিয়াৰ কোনো বিদ্যালয় নাছিল। তো সেইবাবে তেওঁক শ্বিলঙলৈ প্ৰেৰণ কৰা হৈছিল আৰু শ্বিলঙত তেওঁ মৌখা হাইস্কুলত নামভৰ্তি কৰা হয়। কিন্তু সেই সময়ছোৱাত বিশেষকৈ 1945 আৰু 1946 চনত যুৱ জমচংগাই ব্ৰিটিছ ৰাজৰ বিৰুদ্ধে স্বাধীনতা আন্দোলনৰ কাৰ্যকলাপত বিশেষভাৱে জড়িত হৈছিল। কিন্তু এই উৎসাহে তেওঁ পঢ়া শুনাত বহুতে প্ৰভাৱ পেলাইছিল আৰু 1946 চনৰ মেট্ৰিক পৰীক্ষাত তেওঁ উত্তীৰ্ণ হ'ব নোৱাৰিলে। 1946 চনত জমচংগা নংপাই পুনৰ হাফলঙৰ পৰা উভতি আহিলে আৰু 1950 চনলৈকে তেওঁ হাফলঙতে জীৱিকা উদযাপন কৰি আছিলে। কিন্তু তেওঁৰ শিক্ষা আৰু শিক্ষাৰ প্ৰতি প্ৰেম মৰি যোৱা নাছিলে, সেয়েহে তেওঁ 1950 চনত চৰকাৰী ইংৰাজী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পৰা মেট্ৰিক পৰীক্ষা দিয়া সিদ্ধান্ত লয় আৰু এইবাৰ প্ৰথম বিভাগত উত্তীৰ্ণ হয়। তাৰপিছত তেওঁ আকৌ শ্বিলঙলৈ যায় আৰু ছেণ্ট এণ্টনি কলেজত নামভৰ্তি কৰিছিল। সেই সময়ছোৱাত তেওঁ দিনৰ ভাগত ৰাজ্যপালৰ সচিবালয়ত কেৰাণী হিচাপে কাম কৰিছিল আৰু নিশাৰ ভাগত শ্ৰেণীকোঠাত উপস্থিত আছিল। বহুতো প্ৰতিকূলতা স্বত্তেও তেওঁ ছেণ্ট এণ্টনি কলেজৰ পৰা কলা শাখাত উত্তীৰ্ণ হয় আৰু তাৰপিছতে তেওঁ চিভিল ছাৰ্ভিচ পৰীক্ষাত প্ৰথমবাৰতে উত্তীৰ্ণ হয় আৰু ভাৰতীয় প্ৰশাসনিক সেৱাৰ বাবে নিৰ্বাচিত হয়। 1956 চনৰ 2 মে'ত তেওঁক প্ৰথমবাৰৰ বাবে নাগা হিলছৰ এছিষ্টেণ্ট কমিশ্যনাৰ হিচাপে নিযুক্তি দিছিল। তেখেতৰ 32 বছৰৰ চাকৰিকালছোৱাত তেওঁ লখিমপুৰ শিৱসাগৰ জিলাৰ এছিষ্টেণ্ট কমিশ্যনাৰ হিচাপেও আছিলে আৰু পিছলৈ তেওঁক মিজো হিলছ আৰু কাছাৰ ডিষ্ট্ৰিক্টৰ ডেপুটি কমিশ্যনাৰ হিচাপে নিযুক্তি দিছিল। তেওঁ মেঘালয় চৰকাৰৰ এম এছ ই বি ডিপাৰ্টমেণ্টৰ চেয়াৰমেন হিচাপেও আছিল আৰু অসম চৰকাৰৰ ৰেভিনিউ আৰু ফৰেষ্ট ডিপাৰ্টমেণ্টৰ জইণ্ট ছেক্ৰেটেৰী হিচাপেও আছিলে। পাছলৈ তেওঁ ভাৰত চৰকাৰৰ আই টি ডিপাৰ্টমেণ্টৰ ছেক্ৰেটেৰী হিচাপে নিযুক্তি লাভ কৰিছিল। 1980 চনৰ পৰা 1983 চনলৈ মেঘালয় চৰকাৰৰ চীফ ছেক্ৰেটেৰী হিচাপে নিযুক্তি লাভ কৰিছিল। আকৌ 1985 চনত তেওঁক চীফ ছেক্ৰেটেৰী হিচাপে মেঘালয় চৰকাৰে নিযুক্তি দিছিলে আৰু 1986 চনত তেওঁ অসম চৰকাৰে চীফ ছেক্ৰেটেৰী হিচাপেও নিযুক্তি দিছিলে আৰু অৱশেষত 1 নৱেম্বৰ 1986 চনত তেওঁ অৱসৰ গ্ৰহণ কৰে। চাকৰি কিছুদিন পিছতে 1988 চনৰ 24 নৱেম্বৰ তেওঁ শেষ নিশ্বাস ত্যাগ কৰে নিজৰ বাসগৃহ শ্বিলঙতে। তো এয়া আছিলে জমচং নংগাৰ জীৱনৰ কাহিনী আৰু অসমৰ প্ৰথমগৰাকী আই এছ অফিচাৰৰ কাহিনী। তো যদি আপোনালোকে ভিডিঅ'টো ভাল পাইছে অলপমান শ্বেয়াৰ কৰিলে মোৰ ভাল হয়, দেট আৰু লগতে মানুহৰ বহুত ভাল হয় যে মানুহৰ অলপমান নলেজ গেইন হ'ব দে অসমৰ প্ৰথমগৰাকী আই এছ অফিচাৰ জমচং নংগাই আছিলে। বহুতে নাজানে এই কথাটো, মই আগতে গম পোৱা নাছিলোঁ, মই এই ভিডিঅ'টো বনোৱাৰ পিছতে গম পাইছোঁ এই মানে জমচং নংগাই অসমৰ প্ৰথমগৰাকী আই এছ অফিচাৰ আছিলে বুলি। আৰু আৰু এটা ভিডিঅ' সোনকালে লগ পাম অহা ছানডে, আজি ৱেডনেছডে এটা ভিডিঅ'টো দিছোঁ মই। তো টিল দেন বাই বাই, আৰু লগতে অলপমান লাইক চাইক বজাই দিলে ভাল হয় আৰু ছাবস্ক্ৰাইব কৰিলেও বহুত ভাল হয়, দেন ইউটিউবে গম পাব দে মই ভিডিঅ'জ বনাই আছোঁ আৰু নতুন মানুহকো মোৰ ভিডিঅ'জবিলাক দেখুৱাব। তো টিল দেন বাই বাই, পিছ এণ্ড কিপ স্মাইলিং।